মুর্দাবাদ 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 প্রধানমন্ত্রী রাজ্য জিন্দাবাদ সাংবাদিক সংস্থা জিন্দাবাদ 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 সাংবাদিক সংস্থা জিন্দাবাদ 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 মানমরা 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 প্রধানমন্ত্রী রাজ্য হায় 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 করতে হবে করতে হবে যোৱাকালি আমালোকে দেখিছোঁ যে ধুবুৰীৰ সাংসদ তথা ইউ ডি এফৰ সুপ্ৰিমো বদৰুদ্দিন আজমলে সাংবাদিকৰ লগত এটা অসভ্য আচৰণ কৰিছে, কিছু কুৰুচিপূৰ্ণ মন্তব্য কৰিছে। কেৱল এই ঘটনা কেৱল ব্ৰহ্মপুত্ৰ উপত্যকা নহয়, আজি বৰাক উপত্যকাত বিভিন্ন দল সংগঠনে তাৰ তীব্ৰ গৰিহণা দিছে। ইতিমধ্যে আমালোকে আমাৰ কাছাৰ জিলা অৰ্থাৎ শিলচৰৰ যিবিলাক সাংবাদিক সংগঠন আছে, আমাৰ সাংবাদিক সতীৰ্থ বন্ধুৰা আছে, আমালোকে মিলি ইয়াতে এটা প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। তেওঁৰ কুচপুতুল আমালোকে জ্বলাইছোঁ। মুখ্যমন্ত্ৰী যিহেতু স্বৰাষ্ট্ৰ দপ্তৰত আছে, তেখেতৰ প্ৰতি আমাৰ অনুৰোধ যে আপুনি সোনকালে বদৰুদ্দিন আজমলক গ্ৰেপ্তাৰ কৰাই ভাৰতবৰ্ষ অসমৰ গণতন্ত্ৰটো আপুনি ৰক্ষা কৰক।